নমস্কাৰ, মই তৃষ্ণাই পুনৰ আপোনালোকক মোৰ বাগিচালৈ স্বাগতম জনাইছোঁ। আজি মোৰ বাগিচাত কি কি ফুল পাব তাকে দেখুৱাম আৰু বাগিচাৰ কিছু আপডেট, মানে কি কি ফুল ফুলিছে, কি কি ফুল ফুলা নাই সেইটো দেখিবলৈ পাব। বৰ্তমান সেউজীয়াই হৈ আছে বুলি ক'ব পাৰি, এতিয়াও ফুলবিলাক সম্পূৰ্ণ হৈ ফুলি উঠা নাই, সেইটো কাৰণে দেখুৱাবলৈ মোৰ ভাল লগা নাই। তথাপি আপোনালোকৰ মাজলৈ মোৰ বাগিচাৰ আপডেট লৈ আহিছোঁ। এইবিলাক হৈছে ছান ইম্প্ৰেশ্যন, পইনচেটিয়া, ৰেক্স বেগুনিয়া, ৱাটাৰ মিলন পিপৰমিয়া আৰু ফুচিয়া, ইন্দ্ৰমালতী, পিটনিয়া, পেঞ্চি, ষ্টাৰ আৰু কি কি আছে মই নিজে পাহৰি গৈছোঁ, চৰি। এইখিনি সম্পূৰ্ণভাৱে ফুলি উঠাই নাই, আপোনালোকক দেখুৱাই আছোঁ বাৰে বাৰে, বাৰে বাৰে দেখুৱাবলৈ ভাল লগা নাই, তথাপি মোৰ দেখুৱাইছোঁ, আপোনালোকে ধৈৰ্য সহকাৰে চাব। যদি মোৰ বাগিচা ভাল লাগে লাইক এটি কৰি দিবলৈ পাহৰি নাযাব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা কৰিলোঁ। এয়া কিছুমান একিমিনি চেতিয়াও ফুলি আছে, বগেনভিলিয়া ফুলবোৰ ফুলিবলৈ আৰম্ভ কৰিছে, এবাৰ নতুন নতুন ৰং সংগ্ৰহ কৰিছোঁ আৰু বিক্ৰী বাবেও কৰিছোঁ আৰু নিজৰ কাৰণেও কৰিছোঁ, নতুন ৰঙৰ বগেনভিলিয়া সংগ্ৰহ কৰিছোঁ। আৰু এইবিলাক আগতে দেখুওৱা ফুলে আজি আকৌ দেখুৱাই দিছোঁ, কিছু লোকৰ কাৰণে হয়তো নতুন হ'ব পাৰে। আৰু ৰেক্স বেগুনিয়া, এয়া হৈছে ৱাটাৰ মিলন পিপৰমিয়া, খুব সুন্দৰ ধুনীয়া, ইয়াৰ পাতৰ ডাৰ্ক গ্ৰীণ যিটো এভাৰগ্ৰীণ প্লান্ট হয়, খুব ধুনীয়া সেউজীয়া হৈ থাকে ইয়াৰ পাতটো। এইবিলাক হৈছে ৰেক্স বেগুনিয়া, খুব সুন্দৰ নতুন ভেৰাইটি, নিজলৈ সংগ্ৰহ কৰিছোঁ আৰু আপোনালোকলৈ, আপোনালোকৰ যদি মন পচন্দ পুলিটো পায় মোৰ ভাল লাগিব, যদি ৰেক্স বেগুনিয়া ভাল পায় নিশ্চয় ল'বলৈ আহিব বুলি আশা কৰিলোঁ। আৰু খ্ৰীষ্টমাছ কেকটাছ, বগা, গুলপীয়া, এইবিলাক হৈছে ইন্দ্ৰমালতী। ইন্দ্ৰমালতীবোৰ এতিয়াও ফুলিবলৈ বাকী আছে জানেনে, পিঞ্চিং হয়তো বেছিয়ে কৰি দিলোঁ নে কিয়ে নে কিছুমান ফুল ফুলা নাই এতিয়ালৈকে, বালচম, পইনচেটিয়া, আৰু এইবোৰ হৈছে সকলোখিনি ইন্দ্ৰমালতী। এইবোৰ ফুলৰ কলি আছে, কলিতেই কিছুমান ৰং বাচিব পৰা যায়। পইনচেটিয়াখিনি সম্পূৰ্ণভাৱে ফুলি উঠা নাই, মই ৰংবিলাক চিনি পাওঁ, হয়তো নতুনসকলে চিনি নাপাব। ইন্দ্ৰমালতী ফুলিছে আৰু গ্ৰাহকে লৈ গুচি গৈছে, সেইটো কাৰণে মোৰ নিজৰ বাগিচাত ফুল আপোনালোকক দেখুৱাবই পৰা নাই। সকলোকে বেলেগ বেলেগ পচন্দৰ ফুল লাগে, কিছুমানক ৰেডিমেড পট লাগে, ৰেডিমেড সাজু হৈ থকা ফুলবিলাক পচন্দ কৰে আৰু কিছুমানক পুলি লাগে, সেইটো কাৰণে সকলো ফুলেই ৰেডি কৰিব লগা হয়। আৰু পিছফালৰ বাগিচাখন আপোনালোকক মই দেখুওৱা নহয়, তাতে মই ৰেডি কৰোঁ আৰু ছাদৰ ওপৰতো ৰেডি কৰোঁ পুলিবিলাক, সেইখিনি ফুল আপোনালোকক দেখুওৱা নহয়, মই আপোনালোকৰ মাজলৈ অনা নহয়। যিসকল বন্ধু বান্ধৱী মোৰ বাগিচালৈ সদায় আহি থাকে তেওঁলোকে জানে আৰু দেখিছে। এয়াই হৈছে ইয়াৰ পুলিবোৰ ডাঙৰ হৈছে আৰু বিক্ৰী হৈ শেষ হৈ গৈছে। ইনকা পুলিবিলাক, মেৰিগল্ড পুলিবোৰ ডাঙৰ কৰিবলৈকে মই পৰা নাই, মানে অলপ ডাঙৰ হৈছে আৰু সম্পূৰ্ণভাৱে সকলোখিনি বিক্ৰী হৈ গৈছে। আৰু এয়া হৈছে ছান ইম্প্ৰেশ্যন, বিভিন্ন ৰঙৰ 10-12 ৰঙৰ ছান ইম্প্ৰেশ্যন পাব আৰু ডাবল ইম্প্ৰেশ্যনো পাব, পিংক কালাৰ সাজু হৈ উঠিছে। আৰু এয়া হৈছে ভিনকা, নয়নতৰা হাইব্ৰিড, আৰু আছে কেলেণ্ডুলা, পেঞ্চি, এইখিনি হৈছে এইফালে ছাইডৰ লেফ্ট ছাইডৰ প্লেটখন হৈছে ভিনকা পুলিবিলাক ডাঙৰ হৈছে খুব সুন্দৰ, আৰু কেলেণ্ডুলা, আৰু আছে পেঞ্চি, আৰু এইটো এটা পিপৰমিয়া, যিটো পটত দেখুৱাইছোঁ সেইখিনি পিপৰমিয়া হয়, পিপৰমিয়া প্লাণ্ট। এয়া হৈছে ষ্টাৰ, ডাবল পিটনিয়া পুলিবোৰ দেখিছে কিমান ডাঙৰ, এইখিনি হৈছে পেঞ্চি আছে আৰু ষ্টাৰ আছে, এইখিনি হৈছে ইনকা পুলি। ইনকা পুলিবিলাক এনেধৰণৰ প্লেটত থাকিলে পুলিবোৰ ৰুবলৈ খুব সুবিধা হয়, তলৰ ফালৰ পৰা টিপা মাৰি উলিয়াই দিলে গোটেই খাঁজটোৰ সৈতে খাঁজ বান্ধি থাকে, এনেধৰণৰ পুলিবিলাক ৰুবলৈ খুব ভাল হয় আৰু এটাও পুলি আপোনাৰ নষ্ট হোৱা দেখা নাযায়। আৰু যেনেদৰে খাঁজ বান্ধি থাকে তেনেদৰে এটা আঙুলিয়ে গাঁত কৰি তাতে ভৰাই দিব লাগে পুলিটো, তেতিয়া আপোনাৰ পুলিবোৰ মৰি নাযায়। সৰু সৰু পুলিবোৰ আপোনালোকে সদায় চাই চিতি পানী দিব, প্ৰথম যিদিনাখন ৰুব জিঞ্জিৰিয়ে পানী ঢালি দিব নালাগে, যিসকল লোক এক্সপাৰ্ট তেওঁলোকে বেছি অভিজ্ঞ তেওঁলোকৰ কথা বেলেগ,
আৰু যিসকল নতুন হাতৰ এজুলুক পানী দিব যেতিয়া পুলিটো ৰুব, তাৰপাছতে মাত্ৰ এজুলুকহে পানী দিব লাগে। এইটো হৈছে চেইন অফ গ্লৰি, দেখিছে খুব সুন্দৰ ধুনীয়া এটা জোপোহা প্লেণ্ট, ইমান সুন্দৰ ধুনীয়া, মোৰ চাই হেঁপাহ পলোৱা নাই। চাইনিজ লেণ্টানা আৰু ইন্দ্ৰমালতী বেছিকৈ আছে। ডাবল ইম্প্ৰেছনৰ পুলি কিছুমানে বিচাৰিছিলে, মই সাজু হৈ উঠিছে, পচাইছিলোঁ সেইটো কাৰণে এবাৰ পলম হৈ গৈছে। আহিবচোন আপোনালোকে, এতিয়াও নতুন ফুল ফুলি মানে ফুলিবলৈ বাকী আছে আৰু নতুন ফুল আহিবলৈ বাকী আছে। প্ৰতিটো মাহত ফুল সলনি হ'ব, আপোনালোকে চিন্তা নকৰিব, প্ৰতিটো মাহত বেলেগ বেলেগ ফুল পাব। আৰু তেতিয়া আপোনালোকে যদি ৰেগুলাৰ আহে, মাহত যদি এবাৰ আহে, তেতিয়াহ'লে আপোনাৰ মন পচন্দৰ আনকমন ফুলৰ পুলিটো পাই যাব। যদি ছমাহৰ মূৰত আহে বা বছৰত এদিন আহে, তেতিয়াহ'লে আপুনি বিচৰা ফুলটো হয়তো নাপাব। সেইটো কাৰণে কৈছোঁ, এতিয়া নতুন ফুলৰ আলুবোৰ আহি আছে, কিছুমান অৰ্ডাৰ কৰা আছে, কিছুমান আহিবলৈ বাকী আছে। সেইটো কাৰণে প্ৰতিটো মাহত ফুলৰ আলুবিলাক সলনি হ'ব, আপোনালোকে নিশ্চয় আহিব বুলি মই আশা কৰিলোঁ। আৰু যদি আপুনি নতুন ফুল সংগ্ৰহ কৰি ভাল পায়, নিশ্চয় ল'বলৈ আহিব। এয়াই আছিল মোৰ আজি বাগিচাৰ আপডেট। বেছি ৰখা নাই ফুল, কিয়নো বহুত কষ্ট বেছি হয়, সেইটো কাৰণে বেছি ফুল সংগ্ৰহ কৰিবলৈ মোৰো ভয় লাগে, স্বাস্থ্য একেবাৰে অৱনতি হয়। আজিলৈ আহোঁ, পুনৰ লগ পোৱা আশাৰে ধন্যবাদ।